Educational channel D.el.ed Assamole আপোনাক সকলোকে স্বাগতম জনাইছো। Please subscribe the channel and press the bell icon to never miss a video from D.el.ed Assam. নমস্কাৰ আজি ভিডিঅ'টিত আমি আলোচনা কৰিম 10 জানুৱাৰীৰ মোস্ট ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স সমূহ। যদি আপোনালোকে আগৰ কাৰেন্ট এফেয়াৰ্সৰ ভিডিঅ'সমূহ চোৱা লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে চাব পাৰিব নাইবা ওপৰত থকা আই বটনত প্ৰেছ কৰি আপোনালোকে সেই ভিডিঅ'সমূহ চাব পাৰিব আৰু এই কাৰেন্ট এফেয়াৰ্সৰ PDF ফাইলসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে। এতিয়া আৰম্ভ কৰিছো আজিৰ কাৰেন্ট এফেয়াৰ্সসমূহ। প্ৰথম প্ৰশ্নটো লৈছো Where will be held the second edition of Khelo India Youth Games? Khelo India Youth Gamesৰ দ্বিতীয়টো এডিশন ক'ত অনুষ্ঠিত হ'ব? ইয়াত চাৰিটা অপচন আছে মুম্বাই, নিউ দিল্লী, পুনে, হায়দৰাবাদ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি পুনে। খেলো ইণ্ডিয়া ইউথ গেমছত বিভিন্ন কলেজ বা ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টছ বিলাকে তাত পাৰ্টিসিপেট কৰে আৰু এইবাৰ দ্বিতীয়টো এডিশন অনুষ্ঠিত কৰা হ'ব। যেটো ফাৰ্স্ট এডিশন আছিল হেতু হৈছিল দিল্লীত হৈছিল আৰু এই গেমছটো মিনিষ্ট্ৰি অফ ইউথ এফেয়াৰ্স এণ্ড স্পৰ্টছে অৰ্গানাইজ কৰে। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 2 লৈ A MOU Memorandum of Understanding was signed between Indian Army and which bank on defense salary package? So recently এখন মেমোরান্ডাম অফ আন্ডারস্ট্যান্ডিং স্বাক্ষৰ কৰা হয় আৰু এই চুক্তিটো হৈছে ইন্ডিয়ান আৰ্মি আৰু এটা বেংকৰ মাজত আৰু প্ৰতিৰক্ষা বাহিনীৰ স্যালাৰি পেকেজৰ ওপৰত এই মেমোরান্ডামখন সাইন কৰা হৈছে। সো প্ৰশ্নটো হৈছে ইন্ডিয়ান আৰ্মিয়ে কোনটো বেংকৰ লগত এই মেমোরান্ডাম অফ আন্ডারস্ট্যান্ডিংত স্বাক্ষৰ কৰিছে? অপচন আছে SBI, ICICI, PNB পাঞ্জাব নেশ্যনেল বেংক এণ্ড HDFC। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি পাঞ্জাব নেশ্যনেল বেংক। যিবিলাক ইণ্ডিয়ান আৰ্মিত ইন সাৰ্ভিস বা ৰিটায়াৰ্ড পাৰ্সন তেওঁলোকৰ পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে তেওঁলোকে স্যালাৰিৰ ক্ষেত্ৰত কিছু সুবিধা লাভ কৰিব। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 3 লৈ Which country will host the 2019 Africa Cup of Nations? So 2019 চনত আফ্ৰিকা কাপ অফ নেশ্যনছ অনুষ্ঠিত হ'ব কোনখন কান্ট্ৰিত অনুষ্ঠিত হ'ব? সো ইয়াত চাৰিটা অপচন আছে নাইজেৰিয়া, সাউথ আফ্ৰিকা, ইজিপ্ট এণ্ড নান অফ দ্য এভভ। শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি ইজিপ্ট। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 4 লৈ Which country becomes the 105th member of ICC? এতিয়াও বহুত কেইখন কান্ট্ৰি আছে যিবিলাক ICC বা ইন্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিলৰ সদস্য হোৱা নাই কিন্তু তাৰে ভিতৰত ৰিসেন্টলি এখন কান্ট্ৰি ICCৰ সদস্য হৈছে আৰু তেওঁলোকে 105 নম্বৰ মেম্বাৰ হল ICCৰ। গতিকে ইয়াত সুধিছে যে কোনখন কান্ট্ৰি ৰিসেন্টলি ICCৰ 105 নম্বৰ মেম্বাৰ হৈছে? অপচন আছে জাপান, USA, জৰ্ডান, কেনিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি USA। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 5 লৈ Who took over as the president of Global Solar Council? So Global Solar Council recently president নিযুক্তি দিয়া হৈছে। So কোনজন ব্যক্তিক প্ৰেসিডেন্ট হিচাপে নিযুক্তি দিয়া হৈছিল Global Solar Council? অপচন আছে বিবেক মূৰ্তি, প্ৰণৱ আৰ মেহতা, কাৰ্ল পেন এণ্ড নান অফ দ্য এভভ। শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি প্ৰণৱ আৰ মেহতা। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 6 লৈ Which is the headquarters of Global Solar Council? So Global Solar Council লগতে ৰিলেটেড এটো কোৱেশ্চন হ'ব পাৰে যে Global Solar Councilৰ হেডকোৱাৰ্টাৰ ক'ত আছে? অপচনত আছে নিউয়ৰ্ক, সুইজাৰলেণ্ড, ওয়াশিংটন DC এণ্ড চাইনা। শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি ওয়াশিংটন DC। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 7 লৈ India has signed an ocean dialogue with which nation? কোনখন ৰাষ্ট্ৰৰ লগত ভাৰতবৰ্ষই এই ওচেন ডায়লগ সাইন কৰিছিল স্বাক্ষৰ কৰিছে? অপচন আছে মালয়েছিয়া, নৰৱে, মালদ্বীপছ এণ্ড শ্ৰীলংকা। শুদ্ধ উত্তৰটো হ'ল অপচন নম্বৰ বি নৰৱে। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 8 লৈ Which e-commerce company overtook Microsoft to become world's most valuable company? So Microsoft কোম্পানীটো আছিল সকলোতকৈ ভ্যালুয়েবল কোম্পানী আছিল গোটেই বিশ্বৰ ভিতৰত কিন্তু এইবাৰ এটা ই-কমাৰ্চ কোম্পানী অতিক্ৰম কৰিছে মাইক্ৰসফট 2 নম্বৰত এতিয়া 1 নম্বৰত আছে সেই ই-কমাৰ্চ কোম্পানীটো। এতিয়া প্ৰশ্নটো হৈছে কোনটো ই-কমাৰ্চ কোম্পানী ওভাৰটেক কৰিছে? অপচন আছে Amazon, Flipkart, Snapdeal and Myntra। শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ Amazon। Amazonৰ ভ্যালু হৈছে $810 বিলিয়ন আৰু মাইক্ৰসফটৰ ভ্যালু হৈছে $789 বিলিয়ন। সো ফ্ৰেন্ডস আজিৰ ভিডিঅ'টিত একেইটাই আছিল ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স। যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো। ধন্যবাদ।